এই সমস্যাটো আমাৰ এই অঞ্চল জন্ম হোৱাৰ সমস্যা, আজি সমস্যাটো নতুনকৈ হোৱা নাই। এইটো দুৰ্ভাগ্য যে যোৱা স্বাধীনোত্তৰ কালৰ পৰাই আমাৰ এই অঞ্চলৰ ইয়াত বসতি স্থাপন আছে, কিন্তু দলংখন ইমান দিনে হোৱা নাই। অসমত 11 কিলোমিটাৰ, 12 কিলোমিটাৰ, 15 কিলোমিটাৰ, 20 কিলোমিটাৰলৈ দলং অসমত নিৰ্মাণ হৈছে, অথচ আমাৰ নগৰপাৰাৰ এই জলজলি নদীৰ ওপৰত যি দলংখন আজিলৈ নিৰ্মাণ হোৱা নাই, এইটো আমাৰ অঞ্চলৰ কাৰণে এটা দুৰ্ভাগ্যজনক। আমাৰ ৰাইজৰ দুখ দুৰ্দশাৰ প্ৰতি সঁহাৰি জনাই এই দলংখনৰ কাৰণে কাম কৰিব। আমি আমাৰ সংবাদকৰ্মীসকলক ধন্যবাদ জনাইছোঁ। আমি দলং নিৰ্মাণ সমিতিয়ে নিজাববীয়াকৈ ৰাইজৰ বৰঙণি উঠাই এই জলজলি নদীৰ ওপৰত এখন বাঁহৰ আকৌ নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আজি প্ৰথম লাইট খুঁটা আমি স্থাপন কৰিলোঁ। আমাৰ এইটোৱে আমাৰ উদ্দেশ্য নহয়, আমাৰ উদ্দেশ্য হৈছে ইয়াত এখন স্থায়ী দলং নিৰ্মাণ কৰা, আৰু সেই দলংখনৰ কাৰণে আমি বিভাগীয়ভাৱে য'ত যেনেকৈ লাগিব লাগে আমি লাগি আছোঁ। গতিকে এই ক্ষেত্ৰতসমূহ ৰাইজ তথা চৰকাৰৰ তৰফৰ পৰা আমি পূৰ্ণ সহায় সহযোগ পাম বুলি আশা কৰিছোঁ।